हेलो व्यूअर्स, आज मैं अपना लैसो आमलार बर्फि ए आमला सीजाई मैं गुटी एर लैसो ये मिक्सित दिम मिक्सित पेस्ट कर लम ए मिक्सित पेस्ट कर लैसो इतना दी दिम 350 ग्राम चेनी চেনিখিনি ভালদৰে মিলাই লওঁ। গেছ জুই জ্বলাই লৈছোঁ আৰু কেৰাহী জুইৰ ওপৰত বহাই দিছোঁ। এয়া আমলখি দি দিছোঁ, ইলাচি গুড়ি, আৰু ইয়াক ভালদৰে লৰাই আছোঁ যাতে ই তলত লাগি নধৰে। এতিয়া ইয়াতে অকণমান নিমখ দি দিছোঁ। এয়া ভালদৰে লৰাই লৰাই ইয়াক যাতে তলত লাগি নধৰে চাব লাগিব। ইয়াতে এতিয়া দি দিম আধা চামুচ জালুকৰ গুড়ি। ইয়ে বৰফিখিনিক আৰু বেছি সোৱাদযুক্ত কৰিব আৰু ইয়াক গোটেইখিনিৰ লগত ভালদৰে মিলাই দিছোঁ। এয়া চাওক আমলখিখিনি পানী নোহোৱা হৈ আহিছে। আৰু ই চামুচটোৰ লগত লাগি আহি আছে আৰু ইয়ে বুজাইছে যে আমলখিখিনি হৈ গৈছে। এতিয়া আমলখিখিনি এতিয়া আমি ঘনাই লৰাই এতিয়া জুইকুৰা বন্ধ কৰি দিম। এয়া শুকান থালি এখন লৈছোঁ, থালখনত মই অকণমান ঘি সানি লৈছোঁ। ঘিখিনি ভালদৰে গোটেই থালখনত সানি এয়া আমলখিখিনি থালখনত ঢালি লৈছোঁ। গোটেইখিনি আমলখিখিনি উলিয়াই লৈছোঁ আৰু কাঁহীখনৰ গোটেইখিনি ধুনীয়াকৈ হেঁচি হেঁচি বহাই দিম। চাওক ধুনীয়াকৈ গোটেই কাঁহীখনতে বহাই দিছোঁ আৰু ইয়াক 25 মিনিটমান থোৱাৰ পিছত ই ঠাণ্ডা হৈ গৈছে। হাতেৰে চুই চাব পাৰি, আকৌ লাগি ধৰা নাই। ইয়াক এতিয়া বৰফি আকাৰত কাটি লওঁ। এয়া একফালে কাটা হৈ গৈছে, এতিয়া ইফালৰ পৰাও বৰফিৰ আকৃতিত কাটি আছোঁ। এয়া চাওক সম্পূৰ্ণ কাটা হৈ গৈছে। এতিয়া কটাৰীখনেৰে চাৰিওফালে অকণমান উঠোৱাৰ কাৰণে লগা এয়া কাঁহীখন ওলোটাই আন এখন থালিত আমলখিখিনি এচক কি ধুনীয়াকৈ বেলেগ এখন থালিত ওলোটাই ঢালি লৈছোঁ আৰু ইয়াক কটা ঠাইতে আৰু অলপ কাটি ইয়াক পিচ পিচকৈ উলিয়াই লৈছোঁ। ই ভালদৰে ঠাণ্ডা হ'লে এয়া আমলখিখিনি বৰ ধুনীয়াকৈ কাটি উলিয়াই লৈছোঁ। বৰ ধুনীয়া পিচ পিচ হৈ গৈছে আৰু দেখিবলৈও ধুনীয়া হৈছে। বাচ্চাই খাই ভাল পাব আৰু ই স্বাস্থ্যৰ কাৰণে বৰ উপকাৰী। আপোনালোক